Welcome back to my channel, Tarishma's Kitchen. More channel or aneta modun video le apnalok hokoloke swagatam janaisu. Aji eta notun recipe banam. Eya banana steam mane pasolar chutney. To jodi video tu bhal lage tente like koribo, share koribo, subscribe koribo. Logote bell icon tu tipi dibo, napahoribo. Jate mor video r notification bilak apnaloke pai thake. গতিকে এতিয়া মই ভিডিওটো স্টার্ট কৰিব লৈছো আহকচোন কি বনাও কেনেকে বনাও চাও আমার কলগছৰ বাগিচাখনলে আপোনালোকক লৈ গৈছো ইয়া কলগছ কাটি আনিব এতিয়া বৰদেউতাই তাৰ পিছত আপোনালোকক দেখাই আছো কেনেদৰে বনাম বস্তুখিনি তো আপোনালোকে ভিডিওটো হিখলে চাই থাকিব ইয়া সাউ কলগছ কাটি আনিলে এতিয়া আমি কলগছখিনি এনেদৰে বাকলিখিনি অকমান গুছাই এখিনি কুটি লম ধুনিয়া কৈ ইয়া দেখিছেনে এনেদৰে আপোনালোকে মই ভিডিওটি দেখুৱাৰ দৰে ধুনীয়াকৈ কুটি লব অতি ইজি ৰেচিপি অতি সহজ ৰেচিপি হয় এয়া সকছোন এনেদৰে একেবাৰে মিহিকৈ কুটি লব ইয়া দেখিছেনে এয়া সক আপোনালোকক মই দেখাই দিছো ওছৰৰ পৰা কেনে কোৱা কুটিব লাগে এনেকে কুটিব বাকি ঠকাখিনিও মই এনেকে কুটি লম এতিয়া চাটনিখন বনাবৰ কাৰণে মই 6 ফুটা মহৰু লৈছো অকমান হৰিয়হ লৈছো আৰু জলকিয়া দুটা লৈছো কেঁচা জলকিয়া তাৰ পিছত মিক্সিৰ জাৰ এটালে এখিনি ট্রান্সফার কৰিছো প্ৰথমতে জলকিয়া দুটা দি লৈছো তাৰ পিছত হৰিয়খিনি তাৰ পিছত দিছো ইয়াতে ইয়া নহৰু কেফুটা তাৰ পিছত কুটি লোৱা পচলাখিনি দি দিছো তাৰ পিছত ইয়াতে এটুকুৰা মই আদা দি দিছো আৰু হোৱাদ অনুহৰে নিমখ দিছো আৰু ইয়াতে অকমান পানী মিক্স দিছো যাতে বস্তুখিনি ধুনিয়া কৈ মিক্সিত পিছা যায় সেই কাৰণে তাৰ পিছত এখিনি মই ধুনীয়াকৈ মিক্সিৰ জাৰটোত পিচি লৈছো এয়া চাওকচোন ৰেডি হৈ গ'ল চাটনিখন এতিয়া মই আন এটা বাউলত এইখিনি উলিয়াই লৈছো এয়া চাওক দেখিবলৈ কি ধুনীয়া হৈছে খাবলৈ বহুত মজা হয় আপোনালোকে এয়া ভাতৰ লগত খাব পাৰিব তাৰ পিছত ইয়াতে ওপৰত মই অকণমান সৰিয়হৰ তেল দি দিছো এচামুচ তেল দি দিছো আৰু ধুনীয়াকৈ মিক্স কৰি দিছো আৰু এয়া আমাৰ পচলাৰ চাটনি ৰেডি হৈ গ'ল খাবলৈ এনেদৰে আপোনালোকে বনাবচোন আৰু কেনেকুৱা পায় মোক জনাব কমেন্ট বক্সত ধন্যবাদ